প্রভু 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 সতী প্রভু কিয় তুমি অকাৰণতে হলা উপস্থিত? প্রভু অকাৰণে অহাৰ বাবে হল যদি ধ্যান ভগ্ন তব সৰ্বদুখ কৰিব মাৰ্জনা এই অবলাহতি। সতী প্রভু দুৰ্বল মন মোৰ অতিকে চঞ্চল, প্রভু সেইবাবে হল আজি ধ্যান ভগ্ন মোৰ। প্রভু পৰা নাই বুজিব একো। প্রভু কোনোবাই কয় কানে কানে হেৰি যাব সতী মোৰ, প্রভু হেৰি যাব সতী মোৰ, প্রভু হেৰি যাব সতী মোৰ বহু দূৰলৈ। নকৰিবা নকৰিবা হলিত কল্পনা। সতী চিৰদিন জন্মে জন্মান্তৰে আপোনাৰে সেৱিম চৰণ দিয়ক প্ৰভু এই আশীৰ্বাদ। সতী নেত্রধারা সুগন্ধ নীলকণ্ঠ শম্ভু ভোলানাথ কৈলাস শিখৰে বাস শিৱ পঞ্চানন নন্দী ভৃঙ্গি কেৱে জাৰ অৰুণ চৰণ এই বম বম ধ্বনি মুখৰে তো দিনে ৰাত্ৰি যুগ ধ্যানে বহি থাকে হে প্ৰভু পশুপতি। যুগ ধ্যানে বহি থাকে হে প্ৰভু পশুপতি। হৰ হৰ মহাদেৱ, হৰ হৰ মহাদেৱ। দেৱৰ্ষি আহক দেৱৰ্ষি, আজি অতি পুণ্যৰ বনে দেখা পালো তব যুগল চৰণ। কওকচোন দেৱৰ্ষি জগতৰ কুশল বাতৰি। নাৰায়ণ নাৰায়ণ, নাই তেনে বাতৰি বিশেষ। কৰ্তব্য পালনৰ হেতু ভ্ৰমে ত্ৰিভুৱন আহি পালো কৈলাশ শিখৰে। দেৱৰ্ষি দেৱী কৈলাশ শিখৰে অকস্মাত জাগে কি কাৰণে? নাৰায়ণ নাৰায়ণ, কৰ্তব্য পালনৰ হেতু দেৱনাৰায়ণে মাজে মাজে ভিন্ন ৰূপ হয় অৱতাৰ। ময়ো আজি তেনেভাৱে পৰৰ কাৰ্যত পৰৰ নিমন্ত্ৰণৰ ভাৰ লৈ পৰৰ যজ্ঞৰ প্ৰৱেশিলা আহি কৈলাশ শিখৰে। দেৱৰ্ষি দেৱী কোনে কোনে এনে মহান যজ্ঞ আয়োজন কৰি ত্ৰিভুৱন কৰিছে নিমন্ত্ৰণ? দেৱী ক্ষমা কৰিবা, নাম শুনি তুমি নাপাবা সন্তোষ। কিয় দেৱৰ্ষি? একমাত্ৰ কৈলাশৰ বাদে সকলোৰে নিমন্ত্ৰণ সেই মহাযজ্ঞলৈ। ঠিক ক'লে দেৱৰ্ষি। দেৱী একমাত্ৰ কৈলাশ বাকী। কওক দেৱৰ্ষি নকৰি সংকোচ, কোন কোন সেই মহাকীৰ্তিবান? কিবা হেতু কৈলাশ বঞ্চী? দেৱী নাম শুনি তুমি নাপাবা সন্তোষ, সেইবাবেই মই অতপৰে কোৱা নাই তোমাক। কওক দেৱৰ্ষি। তথাপিতো সুধিছা যেতিয়া অৱশ্য ক'বই লাগিব দেৱী। কওক দেৱৰ্ষি। যজ্ঞকৰ্তা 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 তব পিতৃ দক্ষ প্ৰজাপতি।
এনে এনে মহান যজ্ঞ আয়োজন কৰিছে মোৰ পিতৃয়ে, তথাপিতো নিমন্ত্ৰণ নাপালে মোৰ স্বামী দেৱতাই। কিয় কিয় বাৰু এনেভাৱে অৱহেলা কৰি নিজৰ কন্যাক অপমান কৰে? এনে দেৱতাক মোৰ নাই নাই দেৱঋষি, চৰণত ধৰি মই পূজাম পিতৃক। প্ৰভু প্ৰভু মোক দিয়ক আশীৰ্বাদ, যাওঁ মই পিতৃগৃহে নকৰি পলম। অসম্ভৱ সতী। প্ৰভু বিনা নিমন্ত্ৰণে কদাপিতো যাব নোৱাৰা তুমি পিতৃৰ গৃহে। প্ৰভু বিনা নিমন্ত্ৰণে যাব পাৰে কন্যা পিতৃগৃহলৈ, নহয় তাত কোনো অপৰাধ। নাৰায়ণ নাৰায়ণ, দেৱী মই মাগিলো বিদায়। অপৰাধ মাৰ্জনা কৰিবা। শংকৰ আৰু সতীৰ মাজত গৃহকন্দলৰ ভাৰ মই ল'ব নোৱাৰিম। নাৰায়ণ দেৱঋষি দেৱঋষি সতী সতী নকবা চঞ্চল সতী, সামান্য কথা নাই মোৰ কোনো স্পৃহা বিষয় বাসনা, প্ৰভু নাই মোৰ কোনো মান অপমান। প্ৰভু কৈলাশ শিখৰৰ গিৰিমল্লিকাই নালাগে নালাগে বিচাৰি যাব ৰাজঅট্টালিকা। প্ৰভু পথৰ ভিক্ষাৰীয়ে দৰিদ্ৰ শংকৰ, পথৰ ভিক্ষাৰীয়ে দৰিদ্ৰ শংকৰ, যিদিনাই বৰমাল্য কৰিলা প্ৰদান, সেইদিনাৰে পৰাই অসতী, সেইদিনাৰে পৰাই মহাৰত্ন হৈ জিলিকিছা তুমি কৈলাশৰ শুভ্ৰ শিখৰত। প্ৰভু যোৱা যদি বিনা নিমন্ত্ৰণে তুমি পিতৃৰ গৃহে, কোনে বাৰু সম্ভাষণ যাচিব তোমাক? প্ৰভু জানি শুনি শিৱ নিন্দা শুনিবৰ হেতু কৰিছা যেতিয়া তুমি ইমান হেঁপাহ, অৱশ্যেই যাব পাৰিবা, তাত নাই মোৰ অলপো আপত্তি। প্ৰভু স্বামী নিন্দা শুনি তৃপ্তি লাভ লভিবৰ হেতু নাযায় নাযায় কদাপি সতী পিতৃগৃহলৈ। হ'ব পাৰে পিতৃ মোৰ অতিকে দাম্ভিক, সতী অতি অত্যাচাৰী। সতী তথাপিতো এবাৰ প্ৰভু এবাৰ চেষ্টা কৰি চাওচোন প্ৰভু, আৰু নেকি আনিব তেওঁক সৎ পথলৈ। আৰু যদি সেই চেষ্টা তোমাৰ ব্যৰ্থ হয়, তেতিয়া কি কৰিবা সতী? তেতিয়া ধ্বংস হব সবুলঞ্চে শিৱ নিন্দাকাৰী, ধ্বংস হব দক্ষপুৰী চিৰকাললৈ। আৰু যদি স্বামী নিন্দা শুনো মোৰ পিতৃৰ মুখত, তেতিয়া সতীয়ে দিব তাক দেহ বিসৰ্জন। মই নকলেও পাৰিছো বুজিব, আৰু সেইবাবে তোমাক মই বাৰে বাৰে কৰিছো বাৰণ। যোৱা যদিহে তুমি পিতৃৰ গৃহে, শিৱ নিন্দা তোমাৰ নপৰে কাণত। দৰিদ্ৰৰ মহাৰত্ন তুমি, থাকা মোৰ বুকুৰ মাজতে সোমাই। তোমাৰ এই কোমল স্পৰ্শত অভিনৱ সাজে সাজিলো এই সোণৰ কল্যা। যোৱা যদি তুমি চিৰদিনলৈ
জানো পাতিম মই সতী সতী বোলে পরিহার সেইভাবে বিশ্বই যদি করে হাহাকার ব্রহ্মা বিষ্ণু হয় যদি প্রতিদ্বন্দ্বীবর তাকময় অবশ্যই রুধের রাখিম যতন করি প্রভু আমার পতিৰ বাবে শিৱৰ শিৱত্ব কিদৰে জীৱা বিসৰ্জন অখণ্ড বিধিৰ বিধান নিয়তিয়ে দিনে সংকে যাবই লাগিব মই পিতৃগৃহলৈ হলে প্ৰয়োজন তোমাৰে অভাগী সতীয়ে আহি দিম প্ৰাণ বিসৰ্জন লিখে বিধাতা সঁচাকৈ তেন্তে মই কান্দিব লাগিব সঁচাকৈয়ে তেন্তে মই কান্দিব লাগিব প্ৰভু হলে ফুলে জাতিষ্কাৰ এই কল্যা শিখৰ নিমিষতে শ্মশানত হব পৰিণত প্ৰলয় রূপ ধরে শ্মশান সবাই অতি ভয়ঙ্কর শিৱৰ সংহাৰী মূৰ্তি কৰি পৰিহাৰ সতিকেই কামতি মুখত সাজিছিলো এই সোণৰ কল্যা কোনাপতি এটিবাণী তোমাৰ প্ৰতি যাক যজ্ঞ অৰ্চন বন্ধন নালাগে লাগে মাথো মুখ অন্তৰৰ নিৰ্মল ভক্তি কোনাপতি এটিবাণী তোমাৰ প্ৰতি পাপ তাপ মান অপমান সকলোতে দূৰ কৰাৰ আছে একেটি উপায় প্ৰভু শুদ্ধ মনে শুদ্ধ চিতে ভজ যদি দেৱনাৰায়ণক ভজ যদি অভয় পদ পাপ তাপ মান অপমান সকলোতে দূৰ হয় এটি ক্ষণিকতে প্ৰভু অতি দাসী মই শ্ৰী চৰণৰ যুগে যুগে অতি জন্মে জন্মান্তৰে আপোনাৰে সেৱিম চৰণ অতি হ'ব পাৰে এই দেহাৰূপান্তৰ তথাপিতো
তোমাতেই লয়। সতী আঁতৰাই দিয়া তোমাৰ এই মায়াৰ কোঁৱলী। সতী সামান্য গৃহস্থী তুমি নোহোৱা কদাপি। তুমিতো এই বিশাল বিশ্বৰ নিজেই অধিকাৰী। অ প্ৰভু, এই বিশাল বিশ্বৰ তুমি নিজেই অধিকাৰী। সেই বিশাল বিশ্বৰ ময়ে অধিকাৰী। সেই বিশাল বিশ্বৰ ময়ে অধিকাৰী। ধন্য ধন্য সতী, সতীৰ সতীত্বৰ বলেৰে পোহৰাই দিলা জ্ঞান চক্ষু মোৰ। প্ৰভু, মায়াত আবদ্ধ এই মোহাগ্নি শংকৰে, মায়াত আবদ্ধ এই মোহাগ্নি শংকৰে বাৰে বাৰে কৰিছিল বিঘিনি প্ৰদান। সতীৰ বিৰহত আৰু মই নহওঁ কাতৰ। প্ৰভু, সতীৰ বিৰহত আৰু মই নহওঁ কাতৰ। সতীৰ বিৰহত আৰু মই নহওঁ কাতৰ। রূপ ধরার পার এই সময় নন্দে ভেঙ্গে নন্দে ভেঙ্গে মোর ভক্ত প্রাণধন সতী যাব পিতৃৰ গৃহে বিশেষ কামত। তোমালোকো যাবা সতীৰ লগত। প্ৰভু, ক্ষমা কৰিবা। যাবৰ সময়ত বাটৰ সমল চৰণত তোলা প্ৰভু। দিয়া দুটিমান তাকে পালে মোক নালাগে কোকে। জন্মে জন্মান্তৰে এই হ'ব মোৰ শিৰৰ ভূষণ। বিদায় প্ৰভু, বিদায় বিদায়। বিদায় দিয়া স্বামীবোৰ দিয়া
সঁচাকৈয়ে গুচি গলা সতী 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 সঁচাকৈয়ে গুচি গলা তুমি অমান্য কৰি মোৰ আদেশ সঁচাকৈয়ে গুচি গলা তুমি পিতৃৰ গৃহে সতী সতী